Hello everyone, welcome to Satya'sKitchen Kitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছো। আজি এটা বহুতেই টেষ্টি কেকৰ ৰেচিপি লৈ আহিছো আৰু মই গ্যাৰান্টি দিছো এই কেকটো আপোনালোকে খাবলৈ বহুতেই ভাল পাব। মই এই কেকটো ওভেন আৰু কুকাৰ দুইটাতে বনাই দেখুৱাম। সেই কাৰণে ভিডিওটো শেষলৈকে চাব যাতে একো মিছ নহয়। আৰু মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা এই বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেতিয়াহে মোৰ ভিডিওৰ নটিফিকেশনবোৰ লগে লগে পাব। তেন্তে আহকচোন আৰম্ভ কৰোঁ। প্ৰথমে এটা বাটিত অলপমান ড্ৰাই ফ্ৰুট য'ত মই লৈছোঁ খেজুৰ যিখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ এনেকুৱাকৈ, অলপমান এপ্ৰিকোট যিখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ, আৰু লৈছোঁ কিচমিচ আৰু মই কিচমিচখিনিও সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া এই ড্ৰাই ফ্ৰুটছখিনি অকণমান অৰেঞ্জ জুইচৰ লগত তিয়াই ৰাখিম আধা ঘণ্টামানৰ কাৰণে, কিন্তু যদি বেছি সময় তিয়াব পাৰে তেতিয়া বেছি ভাল হয়। ইয়াত আপোনালোকে আপোনালোকৰ মন পচন্দৰ যিকোনো ড্ৰাই ফ্ৰুটছ ইউজ কৰিব পাৰে, কিন্তু কাজু বাদাম বা কাঠবাদাম আদি এতিয়া ব্যৱহাৰ নকৰিব। তাৰপিছত 1 কাপ আলমণ্ড বা কাঠবাদাম মই এটা গ্ৰাইণ্ডাৰত ভালদৰে পিচি ল'ম। একেবাৰে ভালদৰে গুড়ি কৰি ল'ব। এতিয়া এটা ডাঙৰ মিক্সিং বাউলত মই 200 গ্ৰাম বাটাৰ লৈ লৈছোঁ। বাটাৰখিনি যদি ৰুম টেম্পাৰেচাৰ হয় তেতিয়া বেছি ভাল হয়, ৰুম টেম্পাৰেচাৰত হ'ব লাগে। আৰু মই ইয়াত সল্টেড বাটাৰে ব্যৱহাৰ কৰিছোঁ। তাৰপিছত ইয়াত দিছোঁ 3/4 কাপ ব্ৰাউন চুগাৰ। আপোনালোকে নৰ্মেল চুগাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ব্ৰাউন চুগাৰটো দিলে মানে কেকটোৰ কালাৰটো অলপ ধুনীয়া হয়, সেইটো কাৰণে মই ব্ৰাউন চুগাৰ ইউজ কৰিছোঁ। আৰু পৰাপক্ষত ব্ৰাউন চুগাৰ ইউজ কৰিবলৈ চাব, তেতিয়া টেষ্টটো বঢ়িয়া হ'ব। এতিয়া ইলেক্ট্ৰিক ব্লেণ্ডাৰেদি মই 10-15 মিনিটমানৰ কাৰণে ভালদৰে ব্লেণ্ড কৰি ল'ম। ইয়াত আপোনালোকে হেণ্ড ব্লেণ্ডাৰ ব্যৱহাৰ কৰিব পাৰে, কিন্তু তাত অলপ টাইম বেছি লাগিব। ব্লেণ্ড কৰি থাকিব যেতিয়ালৈকে এনেকুৱা ধৰণৰ এয়াৰী আৰু ফ্লাফি কনচিষ্টেঞ্চি নহয়গৈ। এতিয়া ইয়াত 3টা কণী এড কৰিম, কিন্তু ইয়াত মই কণী এটাকৈ এটা টাইমত এড কৰিছোঁ। সকলোখিনি ভালদৰে ব্লেণ্ড কৰা হৈ গ'ল। এতিয়া এখন চালনী লৈ লৈছোঁ আৰু ইয়াত মই 1.5 কাপ ময়দা লৈছোঁ। পিচি ৰখা আলমণ্ডখিনি 1 কাপ জোখাৰে হৈছেগৈ, সেইখিনিও দি দিছোঁ। 1.5 টিস্পুন বেকিং পাউডাৰ দিছোঁ। এতিয়া আটাইখিনি ভালদৰে মিক্স কৰি চালি পানী কেক বাটাৰখিনি ওপৰতে দি দিছোঁ। এতিয়া এখন হেতাৰে আটাইখিনি ভালদৰে মিক্স কৰি ল'ম। এইটো সময়ত ব্লেণ্ডাৰ ব্যৱহাৰ নকৰিব, ব্লেণ্ডাৰ আৰু ব্যৱহাৰ কৰিব নালাগে এতিয়া ইয়াৰ পিছত। বাটাৰখিনি কনচিষ্টেঞ্চিটো এনেকুৱা হ'ব লাগিব, ঢিলা হ'ব নালাগিব। এতিয়া ইয়াত দিছোঁ কাটি থোৱা আলমণ্ড 1/4 কাপ, সৰু সৰুকৈ কাটি লোৱা কাজু দিছোঁ 1/4 কাপ, 1/2 কাপ টুটি ফুটি দিছোঁ, আৰু এতিয়া অৰেঞ্জ জুচত তিয়াই ৰখা ড্ৰাই ফ্ৰুটছখিনি দিছোঁ। ইয়াৰ পানীখিনি মানে ৰসখিনি টুকি টুকি দিব, গোট পানী তাত ৰসখিনি যাব নালাগে। এতিয়া আটাইখিনি ভালদৰে মিক্স কৰি ল'ম। কেকটো বেক কৰিবৰ কাৰণে মই এনেকুৱা ধৰণৰ টিন ফইল ব্যৱহাৰ কৰিছোঁ, য'ত মই দুটা টিন ফইল লৈছোঁ, কাৰণ ইয়াৰ প্ৰচেছটো অলপ শ্ল' হ'ব, সেইটো কাৰণে মই 2টা লৈছোঁ। এলুমিনিয়ামৰ ডাঠ বাতি ব্যৱহাৰো কৰিব পাৰে। মোৰ ওচৰত তেনেকুৱা 4চকীয়া বাতি নাছিলে কাৰণে মই টিন ফইলৰ বাতি ব্যৱহাৰ কৰিছোঁ। এতিয়া বাতিকেইটাত ভালদৰে বাটাৰ সানি ল'ম। এতিয়া কেকৰ বেটাৰখিনি এটা টিন ফইলত ভালদৰে দি দিম। বাটাৰখিনি অকণমান ডাঠ হোৱাৰ কাৰণে এনেকুৱা হ'ব পাৰে, সেইকাৰণে এখন হেতাৰে ভালদৰে হেঁচি চাৰিওফালে ধুনীয়াকৈ মেলি দিব। এইখিনি সময়তে আপোনালোকে অভেনটো অলপ প্ৰিহিট কৰি ৰাখিবলৈ নাপাহৰিব। হাই হিটতে ৰাখিব, হাই হিটতে প্ৰিহিট কৰি ৰাখিব প্ৰথমে, আৰু কুকাৰটো অকণমান গৰম কৰি ৰাখিব শ্ল' ফ্লেমত। কেকৰ বাতিকেইটা অভেনত যাবৰ কাৰণে এতিয়া ৰেডি হৈ গ'ল।
এটা প্ৰিহিটেড অভেনত 160 ডিগ্ৰীত 1.5 আৱাৰ কাৰণে কেকটো মই সিজিবলৈ দিম। ইয়াত সময় অলপ বেছি লাগিব কাৰণ আমি একেবাৰে স্লো ফ্লেমত সিজিবলৈ দিম। ইয়াত কুকাৰত বনাবৰ কাৰণে মই এটা কুকাৰ অলপমান গৰম কৰি ইয়াত এডাল ষ্টেণ্ড দি দিছোঁ যাতে বাতিটো প্ৰেছাৰৰ তলিত লাগি নাথাকে। এতিয়া ইয়াত বাতিটো দি দিম। এতিয়া প্ৰেছাৰৰ ঢাকনৰ গেছকেট আৰু হুইচেলটো খুলি ঢাকনখন লগাই দিব। প্ৰেছাৰ কুকাৰত সিজিবলৈ 2 ঘণ্টামানো সময় লাগিব পাৰে। ইয়াত গেছৰ ফ্লেমটো একেবাৰে স্লো ৰাখিব কাৰণ এইটো একেবাৰে স্লো ফ্লেমত সিজাব লাগে। আৰু মাজে মাজে হয়তো আপোনালোকে ঢাকনখন খুলি চাবও পাৰে। 1.5 আৱাৰ পিছত এই কেকটো ৰেডি হৈছে। ইয়াত এডাল টুথপিক ভৰাই আপোনালোকে টেষ্ট কৰি চাব পাৰে। যেতিয়া দেখিব টুথপিকডালত একো লাগি অহা নাই তেতিয়াহ'লে গম পাব যে কেকটো ৰেডি হৈছে। 2টা কেক ভালদৰে সিজিছে। এতিয়া এডাল শলাৰে কেকটো এনেকৈ ভালদৰে খুচি খুচি দিব, এটা ফুটা ফুটা কৰি ল'ব। এতিয়া অকণমান অৰেঞ্জ জুচ চামুচ এখনেৰে কেকটোৰ ওপৰত ঢালি দিব ধুনীয়াকৈ। এইখিনি কাম কিন্তু গৰম গৰম হৈ থাকোঁতে কৰিব লাগিব। ঠাণ্ডা হৈ গ'লে এইখিনি কাম নকৰিব। গৰম গৰম হৈ থাকোঁতে কেকটো গৰম গৰম যেতিয়া হৈ থাকে সেইটো টাইমতে কৰিব লাগিব। এতিয়া এলুমিনিয়াম ফইল বা কাগজেৰে কেকটো ভালদৰে পেকিং কৰি পানি 6-7 ঘণ্টামানৰ কাৰণে ৰাখি থ'ব। Now our fruit cake is ready to cut. যদি ৰেচিপিটো ভাল লাগিলে নিশ্চয় ভাল লাগিব আপোনালোকৰ। মোৰ ভিডিঅ'টোক লাইক এটা দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিয়ক। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম। নমস্কাৰ।